মৰিগাঁওত প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ গৃহ আবণ্টনৰ নামত বৃহৎ দুৰ্নীতি। মৰিগাঁও দণ্ডুৱা গাঁও পঞ্চায়তত হৈছে এই বৃহৎ দুৰ্নীতি। প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ গৃহ দিয়াৰ ক্ষেত্ৰত মুখ্যমন্ত্ৰীয়ে কঠোৰ নিৰ্দেশনা জাৰি কৰাৰ পিছতো কেৰেপ নকৰে এই পঞ্চায়তৰ একাংশ কৰ্মীয়ে। আমি স্ক্ৰীণত দেখুৱাই থকা এই জৰাজীৰ্ণ আৱাস গৃহটো মৰিগাঁৱৰ দণ্ডুৱা পঞ্চায়তৰ দং নং ৱাৰ্ডৰ বাসিন্দা নাছিৰুদ্দিন আহমেদৰ পুত্ৰ নুৰুল আমিনৰ। তেওঁ এনে এটা বাঁহ আৰু মাটিৰ জৰাজীৰ্ণ গৃহত বাস কৰাৰ পিছতো আজি কোপতি পাবলৈ সক্ষম নহ'ল প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ এটি গৃহ। কাৰণ তেওঁ দণ্ডুৱা পঞ্চায়তৰ একাংশ টকা সকোৱা কৰ্মচাৰী আৰু দহ নং ৱাৰ্ডৰ সদস্যা ৰাবিয়া খাতুন আৰু তেওঁৰ স্বামী বাবুল আলীৰ লগত জি পি চি কংকনা দেৱী আৰু কৰ সংগ্ৰহক দিতুল নাথক 10,000 টকা উৎকোচ দিবলৈ সক্ষম হোৱা নাছিল। গতিকে তেওঁ পাবলৈ সক্ষম হোৱা নাই এটা প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ গৃহ, এই অভিযোগ নুৰুল আমিনৰ। আনহাতে নুৰুল আমিনৰ অভিযোগ অনুসৰি তেওঁ বিজেপিৰ সমৰ্থক হোৱাৰ বাবেই কংগ্ৰেছৰ মেম্বাৰে নিদিয়ে প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ গৃহ। উল্লেখ্য যে দণ্ডুৱা গাঁও পঞ্চায়তৰ কেইবাগৰাকী কৰ্মচাৰী আৰু দহ নং ৱাৰ্ডৰ সদস্যাগৰাকীৰ বিৰুদ্ধে এনে গুৰুতৰ অভিযোগ উত্থাপন কৰি মৰিগাঁও জিলা উপায়ুক্তক লিখিত অভিযোগ দাখিল কৰিছে হালদিবাৰীৰ নুৰুল আমিনে। দণ্ডুৱা গাঁও পঞ্চায়তৰ দহ নং ৱাৰ্ডৰ সদস্যাগৰাকীৰ লগতে অভিযোগ উত্থাপন হোৱা পঞ্চায়ত কৰ্মচাৰীৰ বিৰুদ্ধে কি ব্যৱস্থা গ্ৰহণ কৰিব মৰিগাঁও জিলা উপায়ুক্তই সেয়া সময়তে হ'ব লক্ষণীয়। মোৰ নাম নুৰুল আমিন। মই দণ্ডুৱা পঞ্চায়তৰ দহ নম্বৰ ৱাৰ্ডৰ সদস্য মানুহ। অভিযোগ মানে মই ঘৰ বিচাৰিছিলোঁ এই 2011 চনৰ যিখন লিষ্ট আহিছিলে আই ৱে ঘৰ, যিখন যি ঘৰ আহিছিলে 2011 চনৰ লিষ্টখনত যিখিনি ঘৰ আহিছিলে এই ঘৰৰ মোৰ মানে কটন হোৱা দেখি মই মানে পঞ্চায়তৰ সভাপতি ছেক্ৰেটেৰী দুইজনকে লগ কৰিলোঁ। তেওঁলোকে কৈছে কাটি দিয়া বুলি। তাৰপিছত এই জি পি চি কংকনা দেৱী আৰু দিতুল নাথ আৰু আমাৰ ৱাৰ্ড সদস্যাৰ ৰাবিয়া খাতুনৰ হাজবেণ্ড বাবুল আলীয়ে মোৰ ঘৰলৈ আহি 10,000 বিচাৰিছিলে যে তোমাৰ দেউতাৰ নামত যি ঘৰ কটা গৈছে এই ঘৰ আমি দিম, তুমি 10,000 দিয়া। তাৰপিছত মই ক'লোঁ চৰকাৰী ঘৰ মই কোনো টকা নিদিওঁ, টকা নিদিয়াৰ বিনিময়ত মোৰ ঘৰটো পাকা লিষ্টত সোমাই দিছে। তেনেকুৱা বহুত গাঁৱৰ মানুহ, দুখীয়া মানুহ আছে, এইবিলাক মানুহক তেওঁলোকে কিয় এনে প্ৰবঞ্চনা কৰিছে? মই অসমৰ মুখ্যমন্ত্ৰী মহোদয়ক মই বিনম্ৰ অনুৰোধ জনাইছোঁ যে তেওঁলোকে মোৰ দৰে যিবিলাক দুখীয়া নিবনুৱা মানুহৰ ঘৰ কাটিছে তেওঁলোকৰ উচিত ব্যৱস্থা, উচিত শাস্তি দি তেওঁলোকক শাস্তি দিয়ে যেন। আৰু মোৰ লগতে মোৰ ঘৰটো মোৰ বুলিয়ে নহয় গোটেই যিখিনি দুখীয়া নিবনুৱা ঘৰবিলাকৰ পোৱা ব্যৱস্থা কৰি দিয়ে যেন, এয়ে মোৰ বিনম্ৰ অনুৰোধ। মৰিগাঁৱৰ পৰা সুব্ৰত কুণ্ডুৰ ৰিপোৰ্ট, নিউজ নেক্সট। আপুনি গেষ্ট্ৰিক, গেষ্ট্ৰিক আলচাৰ, লিভাৰত চৰ্বি, পাইলছ, ভোক নলগা, পেটৰ বিষ, বুকুৰ জ্বলাপোৰা, টেঙা উগাৰ, পেটত বুটবুট শব্দ কৰা, পেট ফুলা, বমিৰ ভাৱ আৰু কেতিয়াবা বমি আদি আপুনি এইবিলাক সমস্যাত ভুগি আছে নেকি? এতিয়াৰ পৰা আপুনি অসমৰ বাহিৰত গৈ হাজাৰ হাজাৰ টকা খৰচ কৰাৰ কোনো প্ৰয়োজন নাই। এতিয়া বৰপেটা চহৰলৈ এম এছ চুলেমান মেডিশ্বপত আহি আছে ডক্টৰ মায়ংক আগৰৱাল, গেষ্ট্ৰো আৰু লিভাৰ ৰোগ বিশেষজ্ঞ। আগতীয়াকৈ নামভৰ্তি কৰিব পৰা ঠিকনা এম এছ চুলেমান মেডিশ্বপ, বি কে ৰোড, মুছলিম পট্টি, বৰপেটা। যোগাযোগৰ নম্বৰ 7002064582 আৰু 9706532197।